কলিয়াবোৰৰ হাতবোৰত থকা ভঁৰালী নামঘৰলৈ গৈছিলোঁ ভাদ মাহৰ শৰাই দিবলৈ ভঁৰালী নামঘৰৰ কথা নজনা মানুহ নাই ভাদ মাহ বুলিয়েই নহয় সকলো সময়তে ভক্তৰে নামঘৰটো ভৰি থাকে এই নামঘৰৰ ভাগৱত পাঠ শুনিবলৈ পোৱাটো ভাগ্য নামঘৰৰ পাঠকজনৰ ভাগৱত পাঠত সকলো নিমগ্ন হৈ আছিল যিজন পাঠকে পাঠ কৰি আছিল মই গোটেইখিনি ৰেকৰ্ডিং কৰিছিলোঁ যদিও কাৰিকৰী সমস্যাৰ বাবে ৰেকৰ্ডিং ভালকৈ নহ'ল ভঁৰালী নামঘৰৰ ভকতসকলৰ আতিথ্য প্ৰশংসা কৰিবলগীয়া ইয়াত সকলো কথাই শৃংখলাবদ্ধ ভক্তসকলৰ বাবেও কোনো জটিল নিয়ম কানুন নাই অন্তৰত ভক্তি লৈ যোৱা সকলো ভক্তৰ কাৰণে নামঘৰ কৰ্তৃপক্ষই সুন্দৰ ব্যৱস্থা কৰি দিছে প্ৰসাদ অসমীয়া মানুহৰ আৱেগ প্ৰসাদ নাখাওঁ বুলি কোৱা কোনো মানুহ নাই বিশেষকৈ ভাদ মাহৰ নামঘৰৰ প্ৰসাদ আমি নগাঁৱৰ নগাঁৱৰ প্ৰসাদত ফলা মগু আৰু বুট আৰু নাৰিকল ৰোকা থাকে ভৰালী নামঘৰত সেই সোৱাদেই মই পালোঁ ইমান শৃংখলাবদ্ধভাৱে নামঘৰৰ ভিতৰতে ভকতক প্ৰসাদ খোৱাৰ ব্যৱস্থা কৰি দিছে জাক জাক পাৰ আহি আমাৰ লগতে একেলগে খালে ঘৰলৈ প্ৰসাদৰ টোপোলাও দিলে শেষত ভোক দিব বুলি কোৱাত মই ভাবিলোঁ লাইনত থিয় দিব লাগিব চাগে নাই নহয় নামঘৰৰ ভিতৰতে প্ৰসাদৰ পিছতে দিলে অন্নভোগ দূৰ দূৰণিৰ পৰা যোৱা ভক্তসকলৰ কাৰণে কৰা এই ব্যৱস্থাই কিমানক যে সকাহ দিলে পুনৰ আহিম বুলি সেৱালৈ ওলাই আহিলোঁ নামঘৰৰ পৰা